অবশেষত মৰিয়নীৰ সমীপৰ খৰিকটীয়াত ৰেলৰ খুন্দাত আঘাত প্ৰাপ্ত তৃতীয়জনী হাতীৰো মৃত্যু হয়। মঙলবাৰে খৰিকটীয়াৰ এখন নদীত আবদ্ধ হৈ থকা আঘাতপ্ৰাপ্ত হাতীজনীক অনা হৈছিল মৰিয়নীৰ গিবন সংৰক্ষিত বনাঞ্চলৰ খণ্ড বন বিষয়াৰ কাৰ্যালয়লৈ। দেওবাৰে নিশা প্ৰায় 12 বজাত ৰাজধানী এক্সপ্ৰেছৰ খুন্দাত আঘাতপ্ৰাপ্ত হৈছিল হাতীজনী। আঠচল্লিশ ঘণ্টা বিনা চিকিৎসাৰে যুঁজ দি অৱশেষত মৃত্যু হয় হাতীজনীৰ। টুৱেল্ভ টুৱেণ্টি ফাইভত হৈছে হয়জনী। আমিতো উদ্ধাৰ কৰি আমি ইয়াতে আহি পালে হ'ল 7:30 আহি পালে। দুৰ্ঘটনাটো 9 তাৰিখে হৈছে, 9 তাৰিখে ৰাতি 10:45 হৈছিল। পষ্ট মৰ্টম ডক্টৰ আহি আছে, আমাৰ লোকেল ডক্টৰো এজন মাতিছোঁ আৰু আমাৰতো চি ডব্লিউ চিৰ ডক্টৰো আছে, যুগল, হয় ডক্টৰ যুগল, তেখেতে আহিলে হ'ল 10 তাৰিখে আহিলে, 10 তাৰিখৰ পৰা আছে তেখেত কাজিৰঙা। তেনেকুৱাতো নাই, ইঞ্জিয়ৰটো আছে, হেভি ইঞ্জিয়ৰ আছে আৰু হয়তো ভিতৰটো মানে তেখেতে ক'লে মোক যে ভিতৰটো হয়তো ব্লিডিং চিডিং হ'ব পাৰে, ইণ্টাৰনেল ব্লিডিং। এতিয়া চাগে পষ্টমৰ্টম কৰাৰ পাছত গোটেইখিনি গম পোৱা যাব। নাই নাই, পষ্টমৰ্টমৰ কাৰণে ৰখি থকা নাই, তাৰ আগৰ পৰাই মেডিচিন দি আছে, আপোনালোকে জানে অৰেল মেডিচিনো দিছে, তাৰপাছত ইনজেকশ্যনো বহুত দিলে, তাৰপিছত কালিতো দিনটোত বহুতটা চেলাইনো দিলে। মানে ইঞ্জিয়ৰটোতো আপোনালোকে দেখিছে, ইঞ্জিয়ৰ ক'ত ক'ত হৈছে নিজেও গম পায়। দেখাৰ পাছত তাৰ লেগ দুটাটো ডাইৰেক্টলি ইঞ্জিয়ৰ হৈছে, ভিতৰৰ ইণ্টাৰনেল যদি কিবা ব্লিডিং হৈছে সেইটো একজেক্টলি দেখিতো গম নাপায়, সেইটো কাৰণে মানে। ব্যুৰো ৰিপৰ্ট, নিউজ 12, অসম, নৰ্থ ইষ্ট। নিউজ 12, অসম, নৰ্থ ইষ্ট। যাত্ৰা আমাৰ অবিৰত, সংকল্প অপ্ৰতিৰোধ্য।